Bonjour Col, apenal kok swagatam janaisu mor YouTube channel kitumani cooking ole aru aji ya dekhisene eya moi aji besonot bengena bhajilu dekh piyaj jene koi phula phula bengena bhaja dekhile khau khau lagi jay khub bhal pao moi khub jene kua koi moi bengena to bhajilu apunaloke nishchoy bhal pabo video to sai moi akha korisu apunaloke bhal pabo আৰু যদিহে ভাল পায় তেতিয়াহলে লাইক কৰি দিব আৰু বন্ধু বান্ধৱী ফেমিলিৰ মাজত শেয়াৰ কৰি দিব লগতে যদি নতুন হয় সাবস্ক্রাইব কৰি দিব মোৰ চেনেলটো আৰু সাবস্ক্রাইবৰ ওচৰত থকা বেল আইকনটো টিপি দিব এতিয়া হক বনাও এয়া মই এটা বেঙেনা লৈছোঁ ধুনীয়াকৈ ধুই এতিয়া বেঙেনাটো মই ধুনীয়াকৈ মিহি মিহিকৈ কাটি লওঁ এয়া মই কাটি লৈছোঁ ইমানখিনি জোখৰ এক ইঞ্চি জোখৰ কাটি ল'ব লাগিব তেতিয়া মানে ভিতৰটো সিজি যাব অকল বাহিৰখিনি সিজি নাযায় বেঙেনা ভিতৰটো সিজি যাব নহ'লে বাহিৰ ভিতৰটো সিজি নাযায় এতিয়া মই ইয়াতে জোখত নিমখ দি ল'ম আৰু অকণমান হালধি দি ধুনীয়াকৈ হাতেৰে গোটেইখিনিত লগাকৈ সানি ল'ম আৰু মই এইখিনি 10 মিনিটৰ কাৰণে মেৰিনেট কৰি থ'ম এয়া গোটেইকেই পিছত যাতে লাগি যায় তেনেকৈ সানি ল'ব লাগিব এয়া দেখিছেনে এতিয়া মই এইখিনি ঢাকনি লগাই 10 মিনিটৰ কাৰণে থৈ দিম ছাইডত এতিয়া হওক আমি বেচনখিনি ৰেডি কৰোঁ এয়া মই এক বাতি বেচন লৈছোঁ আৰু এইখিনি অকণমান ময়দা আৰু অকণমান চাউলৰ গুড়ি মিক্স আছে এয়া লৈছোঁ আধা বাতি আৰু এইখিনি অকণমান নিমখ দি লৈছোঁ অকণমান হালধি অকণমান ৰেড চিলি পাউডাৰ আৰু এয়া বেকিং পাউডাৰ দিছোঁ সৰু চামুচ জোখত আৰু এয়া কালজিৰা এইখিনি প্ৰথমতে মই হেতাৰে মিক্স কৰি ল'ম আৰু অলপ অলপকৈ পানী দি মই এইখিনি ধুনীয়াকৈ মিক্স কৰিম যাতে বেচনত থকা গোটা গোটা ভাৱটো নোহোৱাই যায় খুব ধুনীয়াকৈ মিক্স কৰিব লাগিব পানীটো একেবাৰে দি ল'ব নালাগে অলপ অলপকৈ দি মিক্স কৰিব লাগে খুব ভাল লাগে এনেকৈ খাই এয়া মিশ্ৰণটো ৰেডি হৈ গ'ল মিশ্ৰণটো বেছি গাঢ়ও হ'ব নালাগে আৰু বেছি পাতলো হ'ব নালাগে ইমানখিনি জোখত মিশ্ৰণটো হ'ব লাগে তেতিয়া ধুনীয়া হৈ যায় আৰু এতিয়া মই কেৰাহী গৰম কৰি থৈছোঁ আৰু ইয়াতে মিঠাতেল দি দিম আৰু তেলটো ধুনীয়াকৈ গৰম কৰি ল'ব লাগিব তেল ধুনীয়াকৈ গৰম হৈ গ'ল এতিয়া মই মিশ্ৰণখিনিত বেঙেনা কেইপিচ জুবুৰিয়াই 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 মই ধুনীয়াকৈ ফুলা ফুলাকৈ ভাজি ল'ম একেলগতে মই 5খনমান দিম গেছটো সদায় মিডিলত ৰাখিব নহ'লে দেৱাই যাব বা ভিতৰতো নিসিজিব তাৰ কাৰণে গেছটো মিডিলত নতুবা কমাই থৈ দিব বাঢ়াই নথ'ব কেতিয়াও এইটো পিটি ধুনীয়াকৈ সিজিলে এইটো ওলোটাই দিছোঁ আৰু অকণমান ৰং চুঙোৱাকৈ ভাজিব লাগিব কালাৰটো তেতিয়া খুব ভাল লাগে যেতিয়া অকণমান ৰং চুঙোৱা হয় তেতিয়া উঠাই দিলে হৈ গ'ল বেচনৰ বেঙেনা ভজা বেচনৰ বেঙেনা ভজা বেঙেনা চপ কেজি বুলিয়ে কয়
এয়া মই ৰেডি হৈ গ'ল উঠাই দিওঁ মই এতিয়া জালনাৰ সহায়েৰে আৰু গোটেইখিনি এনেকৈয়ে একে প্ৰচেছতে মই ভাজি ল'ম এয়া মই ৰেডি হৈ গ'ল আজিৰ বেঙেনাৰ চপ দিয়াৰ দৰে হৈছেনে আৰু লগতে মই কেইটুকুৰামান ৰঙালাও কাটি পেলাইও চপ বনাইছোঁ সেনেকৈ খায়ো খুব ভাল লাগে ৰঙালাও এনেকৈ বনাই খাই এয়া এই পিচ দেখিছেনে খুব টেষ্টি লাগে বন্ধুসকল ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে আপোনালোকক বহুত বহুত ধন্যবাদ আৰু আগলৈও এনেকৈ মোৰ ভিডিঅ'বোৰ শেষ কৰি চাই যাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আকৌ লগ পাম এটি নতুন ভিডিঅ'ৰ সৈতে আজিলৈ আহোঁ বাই বাই।